নমস্কাৰ, ৱেলকাম টু চিন্ময় কিচেন। আজি মই বনাবলৈ লৈছোঁ চিকেন পকৰাৰ এটা ৰেচিপি। আশা কৰোঁ আপোনালোকে চাই ভাল পাব। চিকেন পকৰাৰ কাৰণে লাগিব চিকেন। মই তাত মেৰিনেট কৰি লৈছোঁ। মেৰিনেট কৰোঁতে লাগিব মছলা, আদা, নহৰু, হালধি, মিট মছলা দি পেলানি মই মছলাখিনি গ্ৰাইণ্ড কৰি লৈছোঁ। এইখিনি ভালকৈ গ্ৰাইণ্ড কৰি ল'ব লাগিব। আৰু লগতে লৈছোঁ দুটুকুৰা নেমু টেঙা আৰু লৈছোঁ এটা কণী চেটি আৰু লগত ৰাখিছোঁ অলপমান ময়দা। এতিয়া মই চিকেনখিনিত অলৰেডি মই মছলা সানি থৈছোঁ। এই মছলা সানা চিকেনখিনিত অলপ নেমু চেপি দিব লাগিব। মছলা সানি মই 5 মিনিটমান ৰাখিছোঁ ফ্ৰিজত। নেমু চেপি দিছোঁ এনেকৈ ভালকৈ নেমু চেপি চিকেনখিনি আকৌ আধা ঘণ্টাৰ কাৰণে ফ্ৰিজত ৰাখি দিব লাগিব। এয়া ফ্ৰিজত ৰখা আধা ঘণ্টাৰ পিছত চিকেনখিনি আপোনালোকৰ সন্মুখত। এয়া দেখিছে নহয়, চিকেনখিনি অলপ মছলাখিনি ডাঠ হৈ গৈছে ফ্ৰিজত ৰখাৰ কাৰণে। এতিয়া মই ফেটি থোৱা কণীটো ঢালি দিছোঁ আৰু এইখিনি ভালকৈ মঠি ল'ম। ভালকৈ মঠি লোৱাৰ পিছত মই আধা ঘণ্টামান চিকেনখিনি আকৌ ৰেষ্ট দিম। ৰেষ্ট দিয়াৰ পিছত চিকেনত দি দিছোঁ মই ময়দাখিনি একেলগে ঢালি নিদিব, অলপ অলপকৈ ঢালি ঢালি চাই যাব। চিকেনৰ ওপৰত এটা ময়দাৰ কোটিং বহালৈকে ময়দাখিনি ঢালি দিব। বেছি ডাঠ লেয়াৰ নকৰিব, ডাঠ লেয়াৰ কৰিলে খাবলৈ বেয়া হ'ব। এনেকৈ মই অলপ অলপকৈ ময়দাখিনি ঢালি দিছোঁ চিকেনত। দেখিছে নহয়, অলপ অলপ ময়দাৰ লেয়াৰ বহাৰ আৰম্ভ কৰিছে। এয়া যিমান প্ৰয়োজন হয় আপুনি সিমানহে ঢালিব, বেছিকৈ বা কমকৈ নাঢালিব। কমকৈ ঢালিলেও চিকেনটো পকৰা নবনিব। এনেকৈ ঢলাৰ পিছত মই এদিনৰ কাৰণে বা 12 ঘণ্টাৰ কাৰণে ফ্ৰিজত ৰাখি দিলোঁ। আৰু ফ্ৰিজত ৰখাৰ পিছত আপোনালোকৰ আগত এয়া চিকেন আৰু মই বনাবলৈ লোৱা ৰেচিপিটো এতিয়া আৰম্ভ কৰিম 12 ঘণ্টাৰ পিছত। এতিয়া এটা কেৰাহীত পাতি লৈছোঁ আৰু দিম ৰিফাইন তেল। যিমান প্ৰয়োজন হয় পকৰা বনাবৰ কাৰণে সিমানখিনি ৰিফাইন তেল দিম। তেলখিনি ভালকৈ পকিবলৈ দিম। তেলখিনিৰ পৰা পকি ধোঁৱা নোলোৱা পৰ্যন্ত আমি চিকেনখিনি নিদিওঁ, কাৰণ তেলৰ কেঁচা গোন্ধত যদি চিকেনটো দি দিয়া যায় তেতিয়া পকৰাটো খাবলৈ বেয়া লাগিব। এতিয়া মই গেছৰ ফ্লেমটো অলপ কমাই দি তেল পকাৰ পিছত চিকেনখিনি 2-3 টুকুৰকৈ চিকেন পকৰি ভজা দি ভাজিছোঁ। মই গোটেইখিনি চিকেন ভাজিওঁতে 3টা বেচমান কৰিছোঁ। মই লৈছোঁ 1 পোৱা চিকেন। এয়া দেখিছে নহয়, কম জুইত লাহে লাহে ভাজি থাকিব লাগিব চিকেনখিনি। বেছি জুই দিলে ওপৰফালে ৰঙা হ'ব কিন্তু ভিতৰখিনি নিসিজিব। সেইকাৰণে কম জুইত দেৰিলৈকে লাহে লাহে ভাজি থাকিব, লুটিয়াই লুটিয়াই। যেতিয়ালৈকে ৰঙা হৈ নাযায় তেতিয়ালৈকে চিকেনখিনি ভাজি থাকিব। অলপ অলপ গোল্ডেন কালাৰ আহিবলৈ আৰম্ভ কৰিছে আৰু চিকেনখিনি। এয়া সম্পূৰ্ণ গোল্ডেন কালাৰ অহাৰ পিছত মই এখন ফুটা লগা হেতা দি চিকেনখিনি কাঢ়ি ৰাখিছোঁ। দেখিছে নহয় কি ধুনীয়া ৰং আহিছে, খাবলৈ টেষ্টি হয়, খাই চাব এদিন। এয়া মই চিকেনখিনি এনেকৈ বেলেগ এটা বাটিত কাঢ়ি ৰাখিছোঁ। এনেকৈ ৰেডি হৈ গ'ল মোৰ চিকেন পকৰাৰ ৰেচিপি। চাই ভাল লাগিলে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব।
আপোনালোকৰ যদি আৰু কিবা জানিবলৈ থাকে মোক জনাব। কিবা যদি বেলেগ ৰেচিপি চাব বিচাৰে তাকো কমেণ্টত জনাব। ধন্যবাদ।